माँ। आकाशर परिधि किमान बारो जुखिब पारि जानो नोवारि न तुमिओ एके मा। निशा टोपनी नाहिले मोर निसुकनी गाय। तुमार मरमर गभीरता विशालता तुलनाहीन, तुमार स्नेहर बंधनत मोहाचन्न मय। তোমাক জানো কব পাৰি মা, তোমাক ভাল পাওঁ মই, তোমাৰ হৃদয়ৰ চাখত আবক্ষণ সুৰক্ষিত মই। তোমাৰ আকুল দুচকুত প্ৰতিদিনেই ভাহি থাকে মোৰে ছবি, জীৱনৰ কটনা কণ্টকময় পথভ্ৰষ্ট পথৰ লাখুতি তুমি, তথাপিও ভাগৰা নাই তুমি মা। মুকলি আকাশৰ তলত মোৰ অহংকাৰ চোৱাৰ বাসনা তোমাৰ। মোৰ বাবে নাই আনৰ আগত তোমাৰ ভয় শংকা সংশয়, হাজাৰজনৰ আগত গৌৰৱেৰে কোৱা ই মোৰ ল'ৰা, সেইবাবেইতো তুমি মা। অতীতত তোমাৰ মুখত শুনা সেই সাধুকথা কেতিয়াও নপৰে ম্লান, ধৰাৰ সমস্ত নীলাখিনি লুকুৱাই ৰাখি নুবুজা সন্মোহনেৰে মোক বান্ধি ৰখা তোমাৰ আচলৰ গাঁঠিত মা তুমি অনন্যা। নদীৰ বক্ষৰ শিলেও চেকা বান্ধে কিন্তু বহ কৰিব নোৱাৰে তোমাৰ কোমলতাক, তোমাৰ নিস্তব্ধ ভালপোৱাৰ সোঁতত প্ৰতিদিন একাকাৰ হয় আকাশ বতাহ। তোমাৰ কোলাত আজিও জীপাল মোৰ ভঙাগৰ হাসৈক্ষিক অনুভৱবোৰ, মোৰ হৃদয়ৰ মন্দিৰত প্ৰতিদিনেই বাজি উঠে মা মা মা। তুমি যে সঁচাই অনন্যা।